সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি হাইলাকান্দিত আৰক্ষী এনকাউণ্টাৰত নিহত ডকাইত হাইলাকান্দিত কালিবাৰী ৰোডত আৰক্ষী এনকাউণ্টাৰ নিহত ডকাইত আফজল হুছেইন বৰপিয়া কাছাৰ আৰক্ষীৰ জালত আফজল হুছেইন নামৰ আন এটা ডকাইত মেঘালয়ত নিখোজ গুৱাহাটী যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে উনচত উদ্ধাৰ হৈছে নিখোজ জিন্তু দাসৰ মৃতদেহ সমনীয়াৰ সৈতে গা ধুবলৈ গৈ নিৰ্দেশ জিন্তু দাস গুৱাহাটীৰ জাপৰিগুকত ঘৰ মৃত জিন্তু ভূটানৰ সতৰ্কবাণীক লৈ নামনি অসমত আতংক সোমবাৰৰ পৰা চুবুৰীয়া দেশখনত ধাৰাসাৰ বৃষ্টিপাতৰ লগতে আশংকা কৰা হৈছে ডাৱৰ বিস্ফোৰণৰো ভূটান পাহাৰৰ পৰা বৈ অহা পানীৰ ঢলে নামনি অসমত সাধন কৰিব বিস্তৰ ক্ষতি ভূটানৰ সম্ভাৱ্য প্ৰতিকূল বতৰৰ বিষয়ে ভাৰতক জনালে ভূটান ভাৰত বন্ধুত্ব সংস্থাৰ চান্দ্ৰুপ জংখাৰ ছেক্টৰ উপদেষ্টা চিৰিং নামগেলে অসমত হ'ব পৰা ক্ষতিৰ কথাও সবিস্তাৰে বৰ্ণনা কৰিলে চিৰিং নামগেলে গুৱাহাটীৰ পৰা কলকাতামুখী বিমানৰ সেৱা বাতিল সাগৰীয় ঘূৰ্ণীৰ ৰেমলৰ বাবে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা কলকাতালৈ যাবলগীয়া 14খন বিমান বাতিল কৰা হৈছে বিমান বাতিলৰ পাছতে যাত্ৰীসকলৰ মাজত হাহাকাৰ লাগিছে বাতিল কৰা হৈছে ইণ্ডিগ' 4খন বিমান এলিয়েন্স এয়াৰৰ 4খন বিমানৰ চলাচল এয়াৰ ইণ্ডিয়া আৰু স্পাইচেটৰ 1খনক বিমানৰ সেৱা বাতিল কৰা হৈছে ৰঙিয়াত আৰক্ষী জিম্মাৰ পৰা পলায়ন কৰা অভিযুক্ত চুৰি গোচৰত কৰায়ত্ব কৰি থানালৈ লৈ আনিছিল কোন আহমেদ নামৰ এটা চোৰক লকআপত সোমাবলৈ লওঁতে আৰক্ষীৰ বেহু ফালি পলায়ন কৰে অভিযুক্ত চোৰটোৱে মহানগৰীৰ ব্ৰহ্মপুত্ৰত নিখোজ দুই যুৱক দেওবাৰে তামোলবাৰী ব্ৰহ্মপুত্ৰৰ ঘাটত গা ধুবলৈ নামিছিল দুই বন্ধু চিন্ময় পাঠক আৰু অৰ্জুন নাথৰ সন্ধানত অভিযান নিখোজ দুই যুৱকক বিচাৰি আজি পুৱাৰ ভাগত এছ ডি আৰ এফে অভিযান চলাই ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰা হৈছে চিন্ময় সোমবাৰৰ পৰা বিদ্যালয়সমূহত নতুন সময়সূচী কামৰূপ মহানগৰত 7:30 পৰা আৰম্ভ হৈছে পাঠদান মৰিগাঁও শোণিতপুৰত পুৱা 7:30 পৰা পাঠদান বঙাইগাঁও গোৱালপাৰা মাজুলীত পুৱা 7:00 পৰা পাঠদান লখিমপুৰ খেলমাটি কাণ্ডত আৰু 4 অভিযুক্ত গ্ৰেপ্তাৰ এতিয়ালৈকে 19 জনলৈ বৃদ্ধি পালে আৰক্ষী থানাত আক্ৰমণত গ্ৰেপ্তাৰ হোৱা অভিযুক্তৰ সংখ্যা পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 15 অভিযুক্ত দুধনৈৰ বিশাল প্ৰতিবাদী সভা দুধনৈৰ চাঞ্চলকৰ ধৰ্ষণ কাণ্ড আৰু হত্যাকাৰীক ফাঁচীৰ দাবীত প্ৰতিবাদ গোৱালপাৰা জিলা বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত গোৱালপাৰা জিলাৰ বিভিন্ন জাতীয় সংগঠনে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে কৰিমগঞ্জ ৰেল জংচন হৈ চলাচল কৰা সকলো স্থানীয় ৰেলৰ চলাচল বাতিল 27 আৰু 28 মেৰ বাবে বাতিল কৰা হৈছিল 44খন ৰেলৰ সেৱা সাগৰীয় ঘূৰ্ণী ৰেমলৰ বাবে বিঘ্নিত ৰেল সেৱা কলিয়াবৰৰ বিধ্বংসী অগ্নিকাণ্ডত ভস্মীভূত 3খনকৈ দোকান কলিয়াবৰৰ মেৰি ভেটি তিনিআলিত সংঘটিত হৈছে অগ্নিকাণ্ডটো অগ্নিকাণ্ডত 15 লক্ষাধিক টকাৰ সা সামগ্ৰী জ্বলি চাৰখাৰ হৈছে দোকানকেইখনত জুপিত অগ্নিসংযোগ কৰাৰ সন্দেহ বঙাইগাঁৱত নকল ফোনসহ আৰক্ষী জালত এজন লোক ধৃত লোকজন নজৰুল ইছলাম বঙাইগাঁৱৰ ককিলা উত্তৰ পাৰাত আৰক্ষীৰ অভিযান আৰক্ষীয়ে জব্দ কৰিছে 3খন নকল ফোনৰ নাও নলবাৰীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নলবাৰী জিলা সমিতিয়ে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি ৰোধ কৰাৰ দাবীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে 3ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে এ জে ৱাই চি পি তিনিচুকীয়াত মহিলাৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য হাফজানৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ এটা জিৰণি চৰাত উদ্ধাৰ হৈছে মৃত মহিলাগৰাকী পথচাৰীয়ে মৃতদেহ প্ৰত্যক্ষ কৰি খবৰ দিয়ে আৰক্ষীক জামুগুৰি সত্ৰৰ ইটাখোলাত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য ইটাখোলাৰ 1নং মছজিদৰ পিছফালে উদ্ধাৰ হৈছে মৃতদেহ তো ইটাখোলা আৰক্ষীয়ে মৃত লোকজনক উদ্ধাৰ কৰি অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত বোকাজানত 1,15,00,000 টকাৰ ড্ৰাগছসহ আৰক্ষীৰ জালত 2 সৰবৰাহকাৰী ধৃত ডিমাপুৰৰ নিতাই দাস আৰু হোজাই অমৃত দেৱনাথ ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখী এখন ৱেগেনৰ বাহনত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰে ড্ৰাগছখিনি হোজাইত পুৰণি গাড়ী বিক্ৰীৰ নামত প্ৰবঞ্চকৰ জাল প্ৰবঞ্চনাৰে জে চি বি বিক্ৰী কৰি ৰঙা ঘৰ আলহী হ'ল প্ৰবঞ্চক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে অভিযুক্ত নূৰ আহমেদ চৌধুৰী দুৰ্ঘটনাত নগাঁৱৰ শিক্ষাবিদ ডক্টৰ ৰঞ্জন ভৰালীৰ মৃত্যু গুৱাহাটীৰ এখন ব্যক্তিগত হাস্পাতালত তেওঁ চিকিৎসাধীন হৈ আছিল আহত তেওঁৰ পত্নী পুত্ৰ এসপ্তাহৰ পূৰ্বে কাৰ্বি আংলঙৰ লংহিঙত দুৰ্ঘটনাত পতিত হৈছিল পৰিয়ালটো মঙলদৈ জালুকবাৰী গাঁৱৰ মোৱামৰীয়া হৰি মন্দিৰত চুৰিকাণ্ড নগদ প্ৰায় 1.5 লাখ টকাৰ লগতে চোৰে লুটি নিলে মন্দিৰৰ বিভিন্ন সা সামগ্ৰী মঙলদৈ আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰে সোণাৰীত হাতে লুটে ৰাইজৰ ওপৰত চোৰ ধৃত চোৰটো শিৱপানিকা 3নং ৱাৰ্ডত চুৰি কৰিবলৈ আহিছিল যুৱকজন ঘৰত প্ৰৱেশ কৰোঁতেই গৃহস্থই ধৰি চমজাই দিলে সোণাৰী আৰক্ষী মানকাছৰ ড্ৰাগছসহ আৰক্ষীৰ জালত 2 সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰী ছাকিৰুল ইছলাম আৰু মাহলম মানকাছৰ নতুন বজাৰত আৰক্ষী অভিযান চলাই জব্দ কৰে 5 গ্ৰাম সন্দেহযুক্ত হেৰইন মূল্যবৃদ্ধিৰ বিৰুদ্ধে শিৱসাগৰত এ জে ৱাই চি পিৰ প্ৰতিবাদ শিৱসাগৰ জিলা সমিতিয়ে দোলমুখ চাৰিআলিত ৰূপায়ণ কৰা অৱস্থান ধৰ্মঘট যোগান বিভাগৰ বিৰুদ্ধে ব্যৰ্থতাৰ অভিযোগ প্ৰতিবাদকাৰী বিধ্বস্ত পথ মেৰামতিৰ দাবীত শিৱসাগৰত ৰাইজৰ প্ৰতিবাদ শিৱসাগৰ জিলাৰ শিমলুগুৰিত পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজে বাৰম্বাৰ আবেদন নিবেদনৰ পাছতো সদুত্তৰ নাপালে ৰাইজে ৰহাৰ সমীপৱৰ্তী আলিকুচিত গৰু চোৰৰ সন্ত্ৰাস গৃহস্থৰ গোহালিৰ পৰা 2টা গৰু লৈ উঠাও হ'ল চোৰ আলিকুচিৰ পোনাধৰ নাথ নামৰ লোকজনৰ গোহালিত সংঘটিত হৈছে চুৰিকাণ্ড আৰক্ষী আৰু গাঁওৰক্ষী বাহিনীৰ ব্যৰ্থতাক লৈ খুব ভুক্তভোগী
Rapani Kimantra, Sankati, Der Kutitoka, Nikito Heroin, Kohotini, Horobrakari Katokorahose, Dito Horobrakari, Merapani, Ainul Hog, Tofikali, or Abu Bakr, Tito Abu Bakr, Potnikuato Korahose. Chennai, Kondanin, Baxter, Halbari, Azondu, Kondanin, Lugjon, Patlar, Jointonat, Korma Kutra Punhorami, Tamil and Lugosin Lugjon, Tamil and Rupra, Potter Potter, Chennai, Rail Station, and Nirbisto Jointonat. Hagoyo Kuni Babe, Guahati, Bomaputra, Ferry, Jahas, Solas, Rotikitega, Mongol Barolo, Guahati, Arutu, Guahati Mazar, Bontotibo, Zolopori, Honkiva, Nikito Hamogri, Rustromik, Ruan, or Solasol. Rohar Fulogri, Possim, Halmarat, Bonodosu, Hontra, Dubita Kati to Hilong Kurse, Razovas, Mohan or Goss, or Binda Pator, Namor Lugiana, Bilito, Pizuk, or Kepon, Vivago, Gotalekota Gosum. পরিমাণে পাঠাতান্ত হিন্দু ধর্ম গ্রহণ কৰি লেগৰাকী মুছলমান যুৱতী প্ৰেমৰ বাবে যুৱতী গৰাকীয়ে ত্যাগ কৰিলে ইছলাম ধৰ্ম বিশ্ব হিন্দু পৰিষদৰ বিতুগত শ্যাম ৰবি দাসৰ পিনে আনুষ্ঠানিকভাৱে বিয়া দহিল আমিনা মানকাছৰ বিদেশৰকাৰী ফকিয়নে চক্ৰ বিখয় পথৰ ভূমিত দোকান দিয়া দোকানী ফকিয়ালে চক্ৰ বিখয় পিপলবাৰী প্ৰথম খণ্ড গাঁৱত মানকাছৰ ৰাজ চক্ৰ বিখয় বেদখল কৰা ভূমি এৰি নিদিলে শীঘ্ৰে উচ্ছেদ অভিযান বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ বিটিআৰ চৰকাৰ বিটিআৰ অঞ্চলৰ বনাঞ্চলসমূহত অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিছে বিটিআৰৰ বন বিভাগে চক্ৰখিলা সংৰক্ষিত বন্যপ্ৰাণী আৰু উদালগুৰি জিলাৰ বৰ্ণদ্বীপ বনাঞ্চলৰ সংৰক্ষণক লৈ তৎপৰতা ভিজাৰ আবেদন নাকচৰ বিৰুদ্ধে খুব এজন লোকৰ পঞ্জাৱৰ এজন লোকে নিজৰ ঘৰৰ ছাদত স্থাপন কৰিলে ষ্টেচু অফ লিবাৰ্টি আমেৰিকাৰ ভিজাৰ বাবে আবেদন কৰিছিল লোকজনে Myanmar Aizura Bihot Purimana heroin job to Hussein Salaser NAC Johnson of Homipot heroin Pohar Kisala Purseta Horobraka Econcola scooter for his heroin. Jamukasmir Azori Zilar, Dalugra, Arubatuni Garbana, Solar Bonjo, this critical of Nihongs or Follote, Hongkito Hus of Nikando, Duki to Chopale, Jugantara Bans Tanya Prohakono. Agoria Guni Remolor, Kolkata Biapa Proha, Bontokoria Hose, Kolkata Metro Kiva, Hamoy Pave Patil Hus of Hukikon Biman Aru Ray, Remolor Babe, Pisua Hose Possible Longer Presidency for it. পশ্চিমবঙ্গত হাগৰীয় ঘূৰ্ণী ৰেমলৰ তাণ্ডৱ বংগোপসাগৰত উৎপত্তি হোৱা হাগৰীয় ঘূৰ্ণী ৰেমলে দেওবাৰে খুন্দামাৰে পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় অঞ্চলত ঘণ্টাত 110ৰ পৰা 120 কিলোমিটাৰ গতিবেগত আগবাঢ়িছে ৰেমল মৃত্যুবাৰ্ষিকী দেশৰ ভূতপূৰ্ব প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুক স্মৰণ পুৱাই ভূতপূৰ্ব প্ৰধানমন্ত্ৰীগৰাকীৰ সমাধি ক্ষেত্ৰত নতুন দিল্লীৰ শান্তিবনত কংগ্ৰেছ নেতৃত্বৰ পুষ্পাঞ্জলি অৰ্পণ কৰে শ্ৰদ্ধাঞ্জলি নিৰ্বাচনী ফলাফলক লৈ আশাবাদী ভূপেন বৰা পূৰ্বতো অসমত কংগ্ৰেছৰ আসন বাঢ়িব বুলি দাবী কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে ইভিএমক লৈ কপিল চিব্বালে কৰা আশংকাৰ কথা উনুকিয়ালে ভূপেন বৰাই ছাব্বিছৰ নিৰ্বাচনক লৈ তৎপৰ কংগ্ৰেছ কংগ্ৰেছৰ অস্ত্ৰে বৃহৎ হাল ফলনে ইংগিত কংগ্ৰেছৰ ৰাইজৰ মাজত আস্থা ভাজন কৰাই লক্ষ্য বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে একদিনত দেশত অন্তিম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 57টা সমষ্টিত নিৰ্বাচনৰ পূৰ্বে শাসক বিৰোধী নিৰ্বাচনী প্ৰচাৰৰ যুঁজ সোমবাৰে বাৰাণসীত প্ৰধানমন্ত্ৰী মোদী জেপি নড্ডাৰ প্ৰচাৰ সভা হিমাচলত অমিত শ্বাহ পঞ্জাৱত অৰবিন্দ কেজৰিৱালৰ নিৰ্বাচনী সভা ওড়িশাত অসমৰ মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ ৰাজ্যখনৰ চাৰিটা স্থানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী সভা ভদ্ৰক জাজপুৰ কেন্দ্ৰপাৰা আৰু কটকপুৰত নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী ইজৰাইলৰ ৰাজধানী টেল আভিভত হামাছৰ ভয়ংকৰ ৰকেট আক্ৰমণ হামাছৰ এই আক্ৰমণৰ পিছতে বিগত 8 মাহ ধৰি চলি থকা ইজৰাইল হামাছৰ যুদ্ধই ধাৰণ কৰিছে নতুন ৰূপ ইজৰাইলৰ আক্ৰমণৰ প্ৰতিশোধ হামাছ শনিবাৰে দক্ষিণ গাজাৰ ৰাফা চহৰ এটা অঞ্চলত ইজৰাইলী সেনাই হত্যা কৰিছিল অৰ্ধশতাধিক লোকক একাংশ শৰণাৰ্থী শিবিৰত অপৰিচিতভাৱে আক্ৰমণ চলাইছিল ইজৰাইলে মহানগৰীৰ বিদ্যালয়ত আগতীয়াকৈ আৰম্ভ হৈছে পাঠদান পুৱা 7:30 বজাৰে পৰা বেটকুচি উচ্চ মাধ্যমিক বিদ্যালয়ত আৰম্ভ হ'ল পাঠদান বিদ্যালয়খনত ফেনৰ লগতে আছে খোৱা পানীৰ খুব ব্যৱস্থাও আজি অসুস্থ সৰ্পই দংশন কৰা তেজপুৰৰ ইলিমা বেগম বিগত বৰ্ষত পেটিখাপে দংশন কৰিছিল ডিপুটাৰ মহিলাগৰাকীক চিকিৎসা গ্ৰহণৰ পাছতো আজিও তেওঁ সম্পূৰ্ণৰূপে সুস্থ নাই হোৱা উৎকট গৰমৰ পৰা সকাহ পালে গপুৰবাসী খেতি পথাৰত পানী দেখি কৃষকসকলৰ মনলৈ আহিল আনন্দ গপুৰৰ প্ৰান্তে প্ৰান্তে অব্যাহত আছে পাতলীয়া বৰষুণ সোণাৰীত উদ্ধাৰ কৰা দুষ্প্ৰাপ্য লাজুকী বান্দৰ গোৱালা পথাৰত চাহ বাগিচাত বিচৰণ কৰি থকা অৱস্থাত এটা দুষ্প্ৰাপ্য লাজুকী বান্দৰ উদ্ধাৰ কৰা হৈছে চৰাইদেউ অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ পৰা খাদ্য সন্ধানত ওলাই আহিছিল লাজুকী বান্দৰ মাজবাটৰ অসম অৰুণাচল সীমান্তৰ খোৱা পানীৰ বাবে ৰাইজৰ হাহাকাৰ প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহত শুকাই গৈছে পুৱা নদীৰ পানী অসম অৰুণাচল সীমান্তৰ দৰণি গাঁৱত অভাৱনীয় পৰিস্থিতি আৰু খবৰ আছে সময় বিৰতি এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে স্ট্রং মানে মাইথান ষ্টিল কৰেক্ট আৰু
খরাঙর কবলত জামগুড়ি হাটৰ কৃষক বৰখনৰ অভাৱত কৃষকে হিচিব পৰা নাই কঠিয়া সিৰাল ফাট মেলিছে পথাৰত চৰকাৰৰ জলসিঞ্চন আঁচনিৰ ওপৰতো নাই কৃষিজীৱীৰ ৰাইজৰ ভৰসা খরাঙক লৈ অসহায় সিৰাং জিলাৰ বিজনেৰ কৃষক কঠিয়া হিচাৰ পাছত বিজনেৰ নাম যায় পাৰা পথাৰত মেলিছে সিৰাল ফাট পথাৰসমূহত জলসিঞ্চনৰ ব্যৱস্থা নথকাত হাহাকাৰ পৰিস্থিতি কৃষক ৰাইজৰ সিৰাল ফাট মেলিছে তেতিয়াবৰ পথাৰত খরাঙৰ বাবে কঠিয়া পাৰিব পৰা নাই কৃষকে অঞ্চলটোৰ বেকা জান পোকান জান রাইডাংজুড়ি গোহাই গাঁও গড়াজান মাটিখোলা হাবিগাঁও আদি কৃষকের হাহাকার অবস্থা খরাঙর বাবে বিপর্যস্ত তামুলপুর জেলার গুড়েশ্বর কৃষক বৃহত্তর গুড়েশ্বর রাজচক্র কৃষি পথারত এটা সিরাল ফাট কোটিটকীয় শুক্লাই জলসিঞ্চন প্রকল্পর বান্ধর পরও কৃষকে লাভ করা নাই এটুপি পানি সোনালী জয়ন্তী বর্ষত পলাশবাড়ী সারপাড়া মিলন সংঘ সোনালী জয়ন্তীর কার্যসূচীর সংগতি রাখি উলিওয়া হল সাংস্কৃতিক শোভাযাত্রা শোভাযাত্রা দক্ষিণ কামরূপর বিভিন্ন কলাকৃষ্টিসমূহ প্রদর্শন করা হয় উৎকট গরমৰ পৰা হকা করিমগঞ্জবাসী ধুমুহা আৰু পাতলীয়া বৰষুণৰ বাবে বাংলাদেশ সীমান্তৱৰ্তী জিলাখনত হ্ৰাস পাইছে তাপমাত্ৰা বিগত তিনি চাৰি দিনৰ ধৰি করিমগঞ্জ পাৰাস্তম্ভ স্পৰ্শ কৰিছিল 40 ডিগ্ৰী চেলচিয়াছৰ ঘৰ সিকনাঝাৰ ৰাষ্ট্ৰীয় উদ্যানৰূপে পৰিচিত হ'ব কোকৰাঝাৰ জিলাৰ ভাৰত ভূটান সীমান্তৰ ঢলপানী আৰু লাওপানী বনাঞ্চল বিটিআৰৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰী ঘোষণা মৰিয়নীৰ প্ৰশাসনত পৰিণত অমৃত বৃক্ষ আন্দোলন গৰু ছাগলীয়ে ভক্ষণ কৰিলে অমৃত বৃক্ষ মৰিয়নীৰ 13 নং চেলেংগাঁও পঞ্চায়তৰ অধীনৰ লাওজান আৰু ৰণখাম গাঁৱত অমৃত সৰোবৰৰ পাৰত ৰোৱা হৈছিল 2000ৰো অধিক গছ বুলি জলসম্পদ বিভাগৰ আঁচনিক লৈ আনন্দিত ওদালগুৰি নৈপৰীয়া ওদালগুৰি জিলাৰ বুকুৰ মাজেৰে বৈ যোৱা শুক্লাই নৈৰ খহনীয়ে নিশ্চিত নকৰিছিল বহু গাঁও নৈৰ বুকুত জাগ গৈছিল বিঘাই বিঘাই কৃষিভূমি গোৱালপাৰাৰ জিলাৰ প্ৰথমবাৰৰ বাবে সম্পন্ন একজটিল অস্ত্ৰোপচাৰ 35 বছৰীয়া পুৰণি 15 কিলোগ্ৰাম ওজনৰ এটা টিউমাৰ অস্ত্ৰোপচাৰৰ সফলতাৰে সমাপ্ত কৰিছে দুধনৈৰ স্ত্ৰীৰোগ বিশেষজ্ঞ ডাক্তৰ জয়কান্ত ৰাভাই সুৰাপান কৰি গাড়ী নচলাবলৈ আহ্বান অভিনেতা ৰবি শৰ্মাৰ গাড়ী চলাওঁতে ছিট বেল্ট লগোৱা ট্ৰাফিক ছিগনেল মানি চলিবলৈ আহ্বান অভিনেতাগৰাকীয়ে ট্ৰেন্সপৰ্টি আহ্বান জনালে অভিনেতাগৰাকীয়ে ৰবট নিৰ্মাণেৰে চমক শিৱসাগৰৰ যুৱ উদ্ভাৱক অভিজিৎ দুৱৰাৰ পেলনীয়া সামগ্ৰী ব্যৱহাৰ কৰি সাজি উলিয়াইছে ৰবট পৰিচালিত হ'ব অসমীয়া ভাষাত পূৰ্বে অভিজিতে নিৰ্মাণ কৰিছে 50টাৰো অধিক সামগ্ৰী জাগীৰ প্ৰেছ ক্লাবৰ উদ্যোগত ডুঙাবুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আয়োজন কৰা হয় এখনি সৰ্প সজাগতা সভা সৰ্প সুৰক্ষা দিয়ক নিজক সুৰক্ষিত হওক শীৰ্ষক সজাগতা সভাত উপস্থিত থাকে বহু সংখ্যক গণ্য মান্য লোক সৰ্থেবাৰী বামুন্দীত দুষ্প্ৰাপ্য কাছ উদ্ধাৰ চোৰাংকৈ বিক্ৰীৰ বাবে আনিছিল কাছটো আৰক্ষী অহাৰ উমান পাই পলাই পত্ৰং দিয়ে কাছ সৰবৰাহকাৰী আৰক্ষীয়ে বন বিভাগক গতাই দিয়ে 5 কিলোগ্ৰাম ওজনৰ কাছটো অসমৰ ভ্ৰাম্যমান থিয়েটাৰ জগতৰ নৱতম সংযোজন হৈছে ৰাজধানী থিয়েটাৰ থিয়েটাৰখনত চুক্তিবদ্ধ অভিনেতা মৃদুল ভূঞাৰ লগতে বহুকেইগৰাকী অভিনেতা অভিনেত্ৰী ভিন্ন স্বাদৰ 3খন নাটকেৰে ৰাইজৰ মাজলৈ যাব নাট্যদল নতুন বোলছবিৰ ৰুদ্ৰৰ শ্বুটিঙত ব্যস্ত অভিনেতা ৰবি শৰ্মা ৰুদ্ৰ বোলছবিখন তেওঁৰ জীৱনৰ আটাইতকৈ বেছি একচনধৰ্মী হ'ব বুলি উল্লেখ কৰিলে মহানগৰীত সগৌৰৱে জিলিকি আছে এখন চৰকাৰী বিদ্যালয় ব্যতিক্ৰম 1974 চনতে স্থাপিত লখৰাৰ বেটকুচি উচ্চ মাধ্যমিক বিদ্যালয় বিদ্যালয়খনত আছে 9 শতাধিক ছাত্ৰ ছাত্ৰী ভিন্ন গছ গছনিৰে আৱৰি ধৰিছে বিদ্যালয়খন তামোলপুৰত 5 বছৰ আধৰুৱা পকী দলং প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত 2019 চনতে কুমাৰীকাটা চাৰিভেল্লা সংযোগী পথত আৰম্ভ কৰিছিল দলংখনৰ কাম ঠিকাদাৰৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ বাক্সা ভাৰত ভূটান সীমান্তত শুকাই গৈছে নদ নদী এটোপাল পানী বিচাৰি হাহাকাৰ নৈপৰীয়া ৰাইজৰ দীৰ্ঘদিন ধৰি বৰষুণ নোহোৱাৰ ফলতে সৃষ্টি হৈছে খৰাং পৰিস্থিতি শুকাই গৈছে কৃষিপথাৰ তৃতীয়বাৰৰ বাবে কলকাতা নাইট ৰাইডাৰ্ছৰ হিৰত IPL চেম্পিয়নৰ খিতাপ ফাইনেল খেলত ছানৰাইজাৰ্ছ হায়দৰাবাদক 8 উইকেটত পৰাস্ত কৰি খিতাপ জয় কৰিলে শ্ৰেয়াছ আয়াৰ নেতৃত্বাধীন কলকাতা নাইট ৰাইডাৰ্ছে এছিয়ান চেম্পিয়নশ্বিপত স্বৰ্ণ পদক লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় জিমনাষ্ট হিচাপে পৰিগণিত হৈছে দীপা কৰ্মকাৰ দেওবাৰে উজবেকিস্তানৰ টাস্কেণ্ডত অনুষ্ঠিত এছিয়ান চেম্পিয়নশ্বিপত দীপা কৰ্মকাৰে স্বৰ্ণ পদক জয় কৰে যুৱ ফুটবলাৰক প্ৰচাৰৰ বাবে গুৱাহাটীৰ ঢপলীয়াত গুৱাহাটী ৱাৰিয়াৰ্ছ এফচিৰ বিদ্যুগত এমাহজোৰা লীগৰ সামৰণি দেওবাৰে বিতৰণ কৰা হয় পুৰস্কাৰ উপস্থিত থাকে বহুসংখ্যক ক্ৰীড়া সংগঠক মূল্যবৃদ্ধিৰ ৰোধৰ দাবীত গোলাঘাটত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ গোলাঘাটৰ বাটা পইণ্টত সংগঠনটোৱে 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে কলিয়াবৰ পৰিফিলত সৰ্পৰ আতংক এঘৰত ওলাইছে 30টাতকৈ অধিক সাপৰ পোৱালি সৰ্প মানসখ্যাত সঞ্জীৱ ডেকা উদ্ধাৰ কৰিছে সৰ্পকেইডাল সাপকেইডাল সাপ চাবলৈ অঞ্চলটো ভিৰ কৰিছে ৰাইজে ৰঙাপাৰা উৰণীয়া সেতুৰ কাষত কদৰ্যময় পৰিৱেশ মাছৰ বজাৰ পৰিণত হৈছে পচোৱা বহিৰাজ্যৰ পৰা অহা মাছ ভৰ্তি থাৰ্মকলৰ ভঙা চিঙা অংশ আৰু লেতেৰা পানীয়ে ঠাইখিনি দুৰ্গন্ধময় পৰিৱেশৰ সৃষ্টি কৰিছে লটাৰী খেলক লৈ কামপুৰ কচুৱাত উত্তপ্ত পৰিস্থিতি একাংশ লোকে ভাঙি লণ্ডভণ্ড কৰিলে লটাৰী খেলৰ বাবে নিৰ্মাণ কৰা প্ৰেক্ষাগৃহৰ চকী কচুৱা জাতীয় বিদ্যালয়ত সাহাৰ্যাৰ্থে অনুষ্ঠিত হৈছিল লটাৰী খেলখন কলিয়াবৰত বিলাসী বাহনসহ 4 গৰুচোৰক আটক জখলা বন্ধা আৰক্ষীৰ জালত 4 গৰুচোৰ ধৃত গৰুচোৰকেইটাৰ উপহী হাতৰ শফিকুল ইছলাম মাৰফত আলী মোবাৰক হুছেইন আৰু চামগুৰি আছাদুল্লাহ
মেসি রোনাল্ডো হওয়ার মন বিধায়ক রোগজুটির প্রখর রোদর মাজতো ফুটবল খেলি সময় পার করলে মরিয়নী বিধায়ক গৰাকীয়ে মরিয়নী রূপম কুর্মীর সোঁৱৰণত 45 বছর উঠৰ ফুটবল খেল অসমীয়া ফেশ্বন ডিজাইনারের বস্ত্র পরিধান করে কাঁ চলচ্চিত্র মহোৎসবর রেড কার্পেটত খুঁজলে সুপার মডেলে কাঁ রঙা দলিচাত ক্যামেরার কেন্দ্রবিন্দু হয়ে পড়ল অসমীয়া উদ্যোগী ফেশ্বন ডিজাইনার সংযুক্তা দত্তর ডিজাইন ফেশ্বন ডিজাইনার সংযুক্তা দত্তর ডিজাইন করা নতুন ফেশ্বনের পোশাক পিন্ধি রেড কার্পেটত খোঁজ দিলে আন্তঃরাষ্ট্রীয় খ্যাতিসম্পন্ন দুগৰাকীকো সুপার মডেলে শনিবারে সামৰণি পৰে 77 সংখ্যক কাঁ চলচ্চিত্র মহোৎসবৰ মৰিগাঁও ভোৰবন্ধাত আছুৰ ছাত্র সংহতি দিৱসৰ লাইখুটা স্থাপনৰ অনুষ্ঠান লাইখুটা স্থাপনৰ অনুষ্ঠানত সদৌ অসম ছাত্র সংঘৰ সভাপতি উৎপল শৰ্মাকে ধৰি বহু সংখ্যক গণ্য মান্য লোকে অংশগ্ৰহণ কৰে মৰিগাঁও ভোৰবন্ধাত 9 আৰু 10 জুন তাৰিখে দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব ছাত্র সংহতি দিৱসৰ সোণালী জয়ন্তী বৰ্ষৰ কাৰ্যসূচী মৰিগাঁও আছুৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে সংহতি দিৱসৰ আয়োজন কৰা হয় মঙ্গলদৈত বানৰ পৰা পৰিত্ৰাণ বিচাৰি অদৃষ্টজনক পূজা অৰ্চনা মঙ্গলদৈ মণিতাৰী গাঁৱত প্ৰতি বছৰৰ দৰে এই বছৰো হাজাৰ হাজাৰ ভক্তৰ উপস্থিতিত জলদেৱতাক পূজা অৰ্চনা কৰে ৰাইজে মানৱ ৰাজ্যৰ বিধানত পৰ্যটকক আকৰ্ষণ কৰিছে গণেশ নামৰ এটা হাতী বাবাৰী ৰাজ্যৰ কুৰিবিল বন শিবিৰত প্ৰত্যক্ষ কৰা হয় হাতীটো এই দঁতাল হাতীটোৰ দাঁত আছে মাত্ৰ এটা নৃত্যশিল্পীৰ ওপৰত ৰাভা হাছন সাহিত্যশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভা বলিউডৰ শিল্পী অমিত প্ৰেছৰ হিন্দী গীতৰ তালে তালে নাচিলে টংকেশ্বৰ ৰাভাই প্ৰচণ্ড গৰমৰ বাবে ৰহাৰ বগৰীগুৰি ডাব নাৰিকলৰ বজাৰত যথেষ্ট ভিৰ লাগিছে নাৰিকলৰ পানী সেৱন কৰি গৰমৰ পৰা পৰিত্ৰাণৰ চেষ্টা চলাইছে অতিষ্ঠ লোকে ঠেকেৰাগুৰি বজাৰতো বিৰ দি বাট নোপোৱা অৱস্থা কাজিৰঙাত বন ধ্বংস অভিযান বন্দৰটো এফালৰ পৰা কাটি তহিলং কৰিছে গছ গছনি কাজিৰঙাৰ দক্ষিণৰ কাৰ্বি পাহাৰত অবাধ বন ধ্বংসযজ্ঞ নিৰ্বিকাৰ স্থানীয় প্ৰশাসন আৰু বন বিভাগ বৰপেটাৰ মিজানুৰ ৰহমানে দৃষ্টি কৰিছে পথচাৰী মহানগৰীৰ ৰাজপথত এজন ব্যতিক্ৰমী গাড়ী চালক বাহনত অসমৰ অমূল্য সম্পদসমূহৰ ফটোৰ লগতে লিপিবদ্ধ কৰিছে বিভিন্ন পংক্তি কৰিমগঞ্জৰ মেৰে মহতিয়ালে আল্ট বাহন কথমপি প্ৰাণ ৰক্ষা চালকসহ বাহনখনৰ তিনিজন আৰোহী কৰিমগঞ্জৰ কায়স্থগ্ৰামত ভয়ংকৰ দুৰ্ঘটনা ৰেল ক্ৰছিং পাৰ হ'বলৈ লওঁতে দুৰ্ঘটনাত পতিত হয় বাহনখন গৰমৰ বাবে মহানগৰীত এতিয়া যাত্ৰীৰ প্ৰথম পচন্দ হৈছে গুৱাহাটীৰ এ চি বাছ ৰাজ্য পৰিবহণ নিগমৰ এ চি বাছ সেৱা সকাহ দিছে মহানগৰবাসীক প্ৰচণ্ড গ্ৰীষ্মপ্ৰবাহত শীততাপ নিয়ন্ত্ৰিত বাছত উঠি যাত্ৰা কৰিবলৈ পায় সুখী যাত্ৰী ৰাজ্যিক চিৰিয়াখানালৈ আহিছে নতুন আলহী চিৰিয়াখানাত জন্ম পাইছে পৰিভ্ৰমী তথা দুষ্প্ৰাপ্য মাণ্ডাৰিন হাঁহৰ পোৱালি বিগত বৰ্ষৰ 16 মে তাৰিখে মাইছৰ জুৰ ৰাওনা হৈছিল মাণ্ডাৰিন হাঁহৰ দুটা পোৱালি কলিয়াবৰত কৃষি শিক্ষাৰ্থীক সম্বৰ্ধনা মন্ত্ৰী কেশৱ মহন্তৰ কলিয়াবৰৰ কুঁৱৰী টোল মুক্তিযুঁজাৰু ভৱনত সম্বৰ্ধনা অনুষ্ঠান এইচ এছ এল চি আৰু এইচ এছ চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ শিক্ষাৰ্থীসকলক সম্বৰ্ধনা মৰিয়নীত ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ ৰেডী ৰাসায়নিক দ্ৰব্যবিহীন কেঁচাপাত উৎপাদনৰ বাবে মৰিয়নীত ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই আৰম্ভ কৰিছে সজাগতা অভিযান গুৱাহাটী কামৰূপ মেট্ৰ' পাৱাৰ লিফটিং চেম্পিয়নশ্বিপ অনুষ্ঠিত হৈছে মাছলে জিমৰ উদ্যোগত এই প্ৰতিযোগিতা অনুষ্ঠিত হৈছে জিলা ভিত্তিত আয়োজিত প্ৰতিযোগিতাখনিত অংশ লৈছে গুৱাহাটীৰ বিভিন্ন স্থানৰ খেলুৱৈসকলে উৎকট গৰমে ধৰিছে তামোলপুৰবাসীক ডাব নাৰিকলৰ পানী কুঁহিয়াৰৰ ৰস শীতল পানীও খাই প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ চেষ্টা অতিষ্ঠ লোকৰ বজাৰে সমাৰে সেৰেঙা গ্ৰাহকৰ ভিৰ পুৰণি গুদামত একাংশ যুৱকৰ প্ৰশংসনীয় পদক্ষেপ পথচাৰীক যোগান ধৰিছে শীতল পানীৰ লগতে চৰবত উৎকট গৰমৰ বাবে ৰাইজক সকাহ দিয়াৰ চেষ্টা যুৱকৰ দলটোৰ ৰাইজৰ শলাগ ল'লে যুৱকসকলক শিমলুগুৰিত ডি জি পি জি পি সিঙৰ আহ্বানলৈ সঁহাৰি কৰ্তব্যৰত আৰক্ষী বিষয়া আৰু জোৱানসকলক শিমলুগুৰি সন্মিলিত যুৱ সমাজৰ সদস্যসকলে যোগান ধৰিলে খোৱা পানী বটল আৰু শীতল পানীয় নগাঁৱৰ কৰ্তব্যৰত আৰক্ষী খোৱা পানী যোগান আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ আহ্বানলৈ সঁহাৰি সমাজসেৱক জগদীশ ঠোঁটৰ সাধাৰণ পথচাৰীক সুধিলে বিনামূলীয়া খোৱা পানী গোসাইগড় হাওরিয়া পেটত আমচুৰ 44তম কেন্দ্ৰীয় শহীদ দিৱস পালন পশ্চিম কোকৰাঝাৰ জিলা সমিতিৰ উদ্যোগত গোসাইগড় হাওরিয়া পেট নবজ্যোতি হাইস্কুল খেলপথাৰত পালন কৰা হয় শহীদ দিৱস গুৱাহাটী কৰ্তব্যৰত আৰক্ষী খোৱা পানী যোগান পাণবজাৰত থকা ট্ৰেফিক ডি চি পি কাৰ্যালয়ত আৰক্ষীৰ বাবে সহায়ৰ হাত আগবঢ়াবলৈ ওলাই আহিল এজাক মহিলা চেতনা লেডিজ ক্লাবৰ উদ্যোগত এই কাৰ্যসূচী গ্ৰহণ কৰা হয় ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট